যিগৰাকী ইয়াৰ এছাই, হাঁ, তেওঁ নিউ বেচ, গতিকে তেওঁৰ যি অহংকাৰ, তেওঁ যে খাকী পোচাকখন পিন্ধাৰ লগে লগে তেওঁ যে দাদাগিৰি, মানুহক মানুহ বুলি নাভাবে, ৰাতি হ'লে মদ পানী খাই মেলি মতাল হাতীৰ দৰে যে দাদাগিৰি কৰিছে, এই দাদাগিৰিটো তাৰ বন্ধ হ'ব লাগিব। আৰু এনেকুৱা ধৰণৰ যে কোনো খাকী পোচাক আছে তেখেতক আমি সক্ৰিয় দিছোঁ সাৱধান হ'ব কাৰণে। আৰু দ্বিতীয় কথা, মোৰ নিজৰ ভাইটি, ই বেংগালোৰত পঢ়ে, ইয়াৰ আগত ই গুৱাহাটী কমাৰ্চত পঢ়িছে, তাৰ আগত ই আৰ ডি কলেজত পঢ়িছে, তাৰ একেবাৰে গাঁৱত কম সম্পৰ্ক থকা মানুহ, সেইজন ল'ৰাই নিজৰ বন্ধুক লগ কৰিব গৈছে প্ৰায় 11:20 ওচৰ পাছৰে, গাড়ী চাইডত পাৰ্কিং কৰি থকা অৱস্থাত দোকানৰ ভিতৰৰ পৰা মদ খাই হাতত চিগাৰেট লৈ টৰ্চ লাইট জ্বলাই নামিবৰ কাৰণে ইংগিত দিছে। ভাইটি যে নামিব বিচৰা নাই বা চিনিয়ে পোৱা নাই, চিভিল ড্ৰেছত আছে, চিনি পোৱা নাই। তাৰপাছত গাড়ী সি গাড়ী ভিতৰত আছিলে, ফৰ্চুনাৰ গাড়ী, গাড়ীৰ চিচাখন তলত কৰি দিয়াৰ লগে লগে এক চৰ ঘোপাইছে। আপুনি পানিছমেণ্ট দিয়ক, আপুনিতো বহুত লগ হ'ব, পুলিচে লগাব গৈছে, আমিতো কেকো কেতিয়া বাধা নাই। আপুনি ড্ৰাগছ ধৰিছে, কোনোবাই আপোনাক বাধা দিছোঁ নেকি? নাই দিয়া। আপোনাৰ ল'ৰাই শুনক, চাৰ্জ কৰিছে, যাৰ ঘৰত ড্ৰাগছ বনাই তাক উঠাই আনিছে, মাৰিছে, আকৌ ঘৰলৈ আমি ইণ্টাৰফেয়াৰ কৰি, যদি ভাল কাম কৰিছে ইণ্টাৰফেয়াৰ কৰে, কিন্তু যদি ল'ৰাই ভুল কাম কৰিছে, যদি পুলিচক মিছবিহেভ কৰিছে, মাৰপিট কৰিছে পুলিচৰ লগত, থানা আছে, ছিগনেল অফিচাৰ আছে, আপুনি আছে, মাতক ল'ৰা, ল'ৰাক থাক। मैं आप लोगों से बात करना चाह रही हूँ, प्लीज आप लोग 2-3 रिप्रेजेंटेटिव। नहीं नहीं, बात करेंगे, ऐसा क्या है? ये पांचो उल्फा कर गया, मेरा लड़का पीएसओ लेके रखा हुआ है, ये लाइव जरा पीएसओ, डबल पीएसओ, उसका सिंगल पीएसओ क्या है? ये उल्फा का उससे क्या है? आपको बोल दिया, पहली बार घटना होता तो मैडम हम आपके पास ध्यान से सुनते। मेरे बेटा ज्यादा कहता है, ऐसे नहीं मानते, नहीं बोल रहा, हमारा ऑफिसर का गलती नहीं है ना। आप लोग क्यों ऐसा लग रहा है कि हम डिफेंड कर रहे हैं? डिफेंड नहीं कर रहे, डिफेंड कर रहे हैं, डिफेंड तो कर रहे हैं। मैंने वीडियो में बोला क्लियरली नहीं आ रहा, उसका वीडियो में क्लियरली स्लैंग वर्ड का यूज आ रहा है, आपको दिखाई दे। आप सुनो, मालूम पुलिस का पकड़ रखो, ओए आमान पिपा लिया, आगे एक कुन्ना हिलगुड़ी दले, आमान लोग पिपा लिया, पिपा लिया। আজি রোজ যা বরফে মাইন্ড হওয়া আর বারম্বার কম্প্রোমাইজ হওয়া ইয়ার রেকর্ড মনে নেন সেউজা, হ্যাঁ, হাগরিয়া কাপ আর সাইডা কুকুর আছে, কোন কোন কমান্ডো আসলে ইয়াত লাগে, হ্যাঁ, ড্রাইভারে ড্রাইভার গিয়ে পাহরি যায়, এটা রুলস রাখে পুলিশের। আপনি যিগৰাকী ইয়াৰ এছাই, হাঁ, তেওঁ নিউ বেচ, গতিকে তেওঁৰ যি অহংকাৰ, তেওঁ যে খাকী পোচাকখন পিন্ধাৰ লগে লগে তেওঁ যে দাদাগিৰি, মানুহক মানুহ বুলি নাভাবে, ৰাতি হ'লে মদ পানী খাই মেলি মতাল হাতীৰ দৰে যে দাদাগিৰি কৰিছে, এই দাদাগিৰিটো তাৰ বন্ধ হ'ব লাগিব। আৰু এনেকুৱা ধৰণৰ যে কোনো খাকী পোচাক আছে তেখেতক আমি সক্ৰিয় দিছোঁ সাৱধান হ'ব কাৰণে। আৰু দ্বিতীয় কথা, মোৰ নিজৰ ভাইটি, ই বেংগালোৰত পঢ়ে, ইয়াৰ আগত ই গুৱাহাটী কমাৰ্চত পঢ়িছে, তাৰ আগত ই আৰ ডি কলেজত পঢ়িছে, তাৰ একেবাৰে গাঁৱত কম সম্পৰ্ক থকা মানুহ, সেইজন ল'ৰাই নিজৰ বন্ধুক লগ কৰিব গৈছে প্ৰায় 11:20 ওচৰ পাছৰে, গাড়ী চাইডত পাৰ্কিং কৰি থকা অৱস্থাত দোকানৰ ভিতৰৰ পৰা মদ খাই হাতত চিগাৰেট লৈ টৰ্চ লাইট জ্বলাই নামিবৰ কাৰণে ইংগিত দিছে। ভাইটি যে নামিব বিচৰা নাই বা চিনিয়ে পোৱা নাই, চিভিল ড্ৰেছত আছে, চিনি পোৱা নাই। তাৰপাছত গাড়ী সি গাড়ী ভিতৰত আছিলে, ফৰ্চুনাৰ গাড়ী, গাড়ীৰ চিচাখন তলত কৰি দিয়াৰ লগে লগে এক চৰ ঘোপাইছে। ডেকা ল'ৰাই ইউজে কোনে মাৰিছে বুলি কওঁতে, তাৰপাছত যিগৰাকী এইটো মতাল হাতী, মদ পানী নিচাৰ যি মতাল হৈ থকা এগৰাকী পুলিচ অফিচাৰে গৈ তাক আক্ৰমণ কৰি গোলাগুলিকে প্ৰভাৱ বুকুত ধৰি চোঁচৰাই আনিছে, ডিঙিত এতিয়াও দাগ আছে, আপোনালোকে ফুটেজবোৰ দিব পাৰিম, ডিঙিত ছিট বেল্টে বান্ধিছে, গাড়ী নিজৰ পাৰ্চনেল গাড়ীৰ ড্ৰাইভাৰী ছিট পৰা নমাই তেওঁলোকৰ পুলিচৰ বাহনত ভৰাই ডিঙিত ৰছীৰে বান্ধি দিছে, গোটেই দাগে দাগ। আমি এছ ডি পি মহাশয় কৈছোঁ, পুলিচ কেছে একদম ষ্ট্ৰিক্ট একশ্যন ল'ব লাগে, প্ৰয়োজন হ'লে তেখেতে নিজে আয়ো থাকিব লাগিব। ইয়াত আমি তেখেতক কৈছোঁ, ইয়াত 307 লগাব লাগিব, এটেম্প্ট মাৰ্ডাৰ লগাব লাগিব, 120B, এজনকৈ বেছি মানুহ আছে, 120B কনস্পিৰেচি এণ্ড প্লেনিং ফৰ মাৰ্ডাৰ, তাৰ আমি 326 গ্ৰিভিয়াছ হাৰৰ আধীনৰ এগৰাকী ব্যক্তি অতি শীঘ্ৰে আটক কৰিব লাগিব বুলি আমি দাবী উত্থাপন কৰিছোঁ। আৰু ইতিমধ্যে আমাৰ এগৰাকী বন্ধু ছ'চিয়েল এক্টিভিষ্ট বিজয় শৰ্মাই জি পি সিং ডাঙৰীয়াক ইতিমধ্যে তেখেতে আবেদন নিবেদন কৰিছে, আৰু জি পি সিং ডাঙৰীয়াই এতিয়া নিৰ্দেশ প্ৰদান কৰিছে ছাছপেঞ্চন কৰিব লাগে বুলি। গতিকে জি পি সিং মাকক আমি ধন্যবাদ দিছোঁ, লেখা পানী পুলিচ প্ৰশাসনক আমি সদায় আছোঁ, আমি ভাতৃত্ববোধ বিচাৰিছোঁ, কিন্তু প্ৰাঞ্জল ফুকনৰ এনেকুৱা মতাল, হাঁ, দাদাগিৰি, এই অহংকাৰী, এই কথাবোৰ ইয়াত নচলিব। পুলিচত আমাৰ কি সু সম্পৰ্কে আমি জানো, এইখন থানাৰ পৰাই যেতিয়া পুলিচ অফিচাৰ বিদায় লৈছে আমাৰ বুকুত ধৰি কান্দি কান্দি যোৱা ইতিহাসবোৰ আছে, এইখন পুলিচ থানা যেতিয়া বিপদবোৰ নামি আহিছে আমাৰ মানুহবোৰে নিজৰ গাড়ী ধন দিয়াত চেয়াৰ চকীবোৰ দিয়া ইতিহাস আছে, কিন্তু আজি এই পুলিচ অফিচাৰ কালি পৰহি আহি যি দাদাগিৰি দেখাইছে আমাৰ ভাইটি ভাইটি দাদাগিৰি বন্দুক দেখাইছে, গুলিয়াই দিম বুলি কৈছে, আমি এই কথা সুধি চাইছোঁ পিছিং ডাঙৰীয়াক, পুলিচৰ বন্দুকৰ বন্দুকটো কাৰ্ফিটক চলাবৰ কাৰণে হয় নে নিৰীক এগৰাকী যুৱক এগৰাকী ছাত্ৰক গুলিয়াই দিম বুলি ক'বলৈ হয়, এই প্ৰশ্নৰ উত্তৰবোৰ আমাক লাগিব। আৰু প্ৰাঞ্জল ফুকন নহয়, তাৰ লগত থকা আমি নাম হতে লৈছোঁ
কোনোবা দেৱজিত নামৰ এগৰাকী কমাণ্ডো হয় নে কি হয় আমি নাজানো, সেইগৰাকী ব্যক্তি আৰু তাৰ যিগৰাকী ড্ৰাইভাৰ আছে, ড্ৰাইভাৰক কৈছোঁ নিজৰ আই মাতৃ শপত খাই সঁচা কথা ক'বলৈ আমি অনুৰোধ জনাইছোঁ। তেওঁৰ লগত আৰু এজন কমাণ্ডো আছে, নিজৰ আই মাতৃ শপত খাই সঁচা কথা কওক, পুলিচৰ যদি সংবিধান শপত খাইছে সঁচা কথাবোৰ কওক, আমি এই কথা অনুৰোধ জনাইছোঁ। গতিকে এইগৰাকী তেওঁৰ লগত থকা পাৰ্চনেলবোৰক ছাছপেঞ্চন কৰিব লাগিব, কেৱল মাত্ৰ প্ৰাঞ্জল ফুকনকৰ ব্যৱস্থা গ্ৰহণ কৰি নহ'ব। আৰু আমি ইয়াত বিভিন্ন অভিযোগবোৰ পাইছোঁ, এই গোটেই অভিযোগ আমি তন্ন তন্নকে এছ ডি বি মা মেডামক দিছোঁ। আমাৰ দীৰ্ঘ বিশ্বাস তেখেতে একশ্যন ল'ব, যদি একশ্যন নলয় কিন্তু দপ দপকে দুই জ্বলিব। আৰু এইখন যুদ্ধ কোনো অসম পুলিচৰ বিৰুদ্ধে নহয়, এই যুদ্ধ কেৱল মাত্ৰ কেৱল প্ৰাঞ্জল ফুকনৰ বিৰুদ্ধে আৰু তেওঁ গুণ্ডা বাহিনীৰ বিৰুদ্ধে। এই কথা আমি আজি স্পষ্ট কৰি দিব বিচাৰিছোঁ। অনুৰোধ জনাইছোঁ, আপোনালোকে যি ভূমিকা পালন কৰিছে আমি লাল চালাম দিছোঁ, আৰু আপোনালোকে এই কেছত এনেধৰণে আপোনালোকে উত্থাপন কৰে অসমৰ মৰ্যাদ, যাতে অনাগত দিনত কোনো খাকি পোচাকে মতাল হয় বন্দুক লৈ মানুহৰ মূৰত বন্দুক দেখাই বন্দুকৰ পৰা গালত গুৰিয়াই ছিট বেল্ট বান্ধি দাদাগিৰি নকৰে। এই কথাবোৰ আমি ক'বলৈ অনুৰোধ জনাইছোঁ আৰু বেদ দিয়াৰ আমাৰ সহায় আৰু সহযোগ বিচাৰিছোঁ। আৰু এটা কথা, ইয়াৰ পূৰ্বেও প্ৰাঞ্জল ফুকনৰ যিজন আই মদ খালে পাগল, পইচা নাপালে পাগল এই মানুহজন, আমি একদম স্পষ্ট নাখালে। কিন্তু ইয়াত যিগৰাকী ভাৰত প্ৰধান অতি বিষয় আছে নিতু চাংমাই, তেখেতে ভাল নিষ্ঠাবান এগৰাকী অফিচাৰ, তেখেতে ভাল বুলি কৈছোঁ আমি ছাত্ৰমুখে কৈছোঁ, ৰঙা ৰঙা কলা কলা বৈছোঁ। নিতু চাংমাই ভাল, প্ৰাঞ্জল ফুকন দুধৰ্ক ঘোষখৰ মতাল এগৰাকী ব্যক্তিয়ে, ইয়াক ছাছপেঞ্চন কৰিব লাগিব। আৰু আসাম পুলিচৰ ইতিহাসত এই ঘটনাটোৱে নতুন এখন মূৰ ল'ব বুলি আমি বিশ্বাস। আৰু ইয়াৰ বিৰুদ্ধে আমি খৰ পাইছোঁ, এটা জমনি কেছ, হালধীয়া ৰঙৰ কাপোৰ চোলা লগাই থকা এজন ল'ৰাই বোলে পুলিচক কিবা এটা ক'লে, অলপ দেৰি পাছত পুলিচ গৈছে প্ৰাঞ্জল ফুকন নেতৃত্বত বেলেগ বেলেগ হালধীয়া কাপোৰ লগাই থকা ল'ৰাক উঠাই মেলি গৰু পিটন দিছে। কোনোবা এজন মানুহ ঘৰলৈ গৈছে ড্ৰাগছ উলিয়া বুলি কৈছে, ড্ৰাগছ বনাই দুই তিনি বেদ দি ওলাই আহিছে। গতিকে যদি ভাল কাম কৰিছে প্ৰশংসা কৰিছোঁ, কিন্তু এতিয়া যি কাম কৰিছে প্ৰাঞ্জল ফুকন নেতৃত্বত একেবাৰে নিন্দনীয়, ঘৃণনীয় কাম কৰিছে। আজি ইয়াত চাওক, আজি কোন সংগঠনে ওলাই আনে, গুৰ্খা ছাত্ৰ সন্থা, টাংচা ছাত্ৰ সন্থা, আদিবাসী ছাত্ৰ সন্থা, চাহ জনজাতি ছাত্ৰ সন্থা, ছাত্ৰ মুক্তি, কৃষক বুলি প্ৰত্যেক সংগঠন, প্ৰত্যেক ৰাইজ ওলাইছে। কিয়? প্ৰাঞ্জল ফুকন ন এটা মতাল হাতী, প্ৰাঞ্জল ফুকন হৈছে অহংকাৰী, প্ৰাঞ্জল ফুকন হৈছে টকা পইচা লালকত পাগল হোৱা এগৰাকী ব্যক্তি। গতিকে এইগৰাকী ব্যক্তিয়ে জি পি সিং ডাঙৰীয়া ইতিমধ্যে ছাছপেঞ্চন কৰিছে, কঠোৰ ব্যৱস্থা ল'ব বুলি আমি আশাবাদী, আমি অনুৰোধ জনাইছোঁ। আৰু যদি নলয় তেওঁৰ বিৰুদ্ধে কিন্তু যুদ্ধ ঘোষণা কৰা হ'ব।